আমি আছো বর্তমান বেতনি গাঁও, উজনি বেতনি, উজনি বেতনিত। এয়া চাওক রাস্তার কন্ডিশন এনেকুৱা, ঘরবিলাক চাওক এনেকুৱা, কিছুমান আধা পকা আধা কেঁচা ঘর, আৰু রাস্তাত শিলগুটি আছে যদিও বোকা হৈছে যথেষ্ট, আৰু এইফালে ওচৰতে পাহাৰ আছে, দিহিং পাটকাই ওচৰতে আছে, বৰষুণৰ বতৰ, খুবেই পানী হৈছে, আৰু সেইফালে এক্টৰ আছে আহিছে। এই যি ঠাইত আছোঁ আমি, উজনি বেতনিৰ বৰপথাৰ চুক, বৰপথাৰ গাঁৱৰ পৰা মানুহ উঠি আহিছিলে কাৰণে বৰপথাৰ চুক বুলি কয়। এইফালে চাওক পথাৰতো পানী হৈ গৈছে, আৰু এই ওচৰতে পাহাৰ আছে, মাছ আছে, নদী আছে, সেইফালে হাঁহিছে কেমেৰা কৰিছে বুলি। কোনখন সেইখন আগৰ পথাৰত, আগৰ পথাৰত ইয়াত এই বৰ্তমান সময়ত বহুতকেইটা মাছ পোৱা গৈছে বুলি কৈছে, বৰালি মাছ পোৱা গৈছে ন, বৰালি শাল কিবা কিবি মাছ পোৱা পাইছে। আজিও আমি যাম আৰু আপোনালোকক দেখুৱাম। আৰু চাওক ৰাস্তা কণ্ডিশ্যন, এই ঘৰৰ ৰাস্তা, এই ৰাস্তা স্বাধীনতা ইমান বছৰ পিছতো উন্নয়নৰ যিটো সুত, সেই সুতটো এইফালে কম। এই ভণ্টি এজনী, ক'লৈ যোৱা ভণ্টি? গুৱাহাটী ছোৱালী, বেংগলী ছোৱালী নেকি? বেংগলী অসমীয়া, বেংগলী অসমীয়া, কি ধুনীয়াকৈ কৈছে, কৈ দিয়া, এয়া গাঁৱৰ পৰিৱেশ, গাঁৱৰ ঘৰ, আধা পকা আধা কেঁচা, দেখুৱাই আছোঁ আৰু আপোনালোকে অপেক্ষা কৰিব। এছ চেঞ্জ কৰি ল'লোঁ আৰু এতিয়া পথাৰৰ ফালে যাম, আৰু যাম মাছ কিমান ধৰিছে কিমান নাই ধৰা চাবলৈ যাম। এইবাৰ মই অলপ চেঞ্জ কৰিছোঁ, জাপিটো মই পিন্ধিছোঁ এবাৰ। অঁ এতিয়া ভাল লাগিছেনে? তই এইফালে আহি গ'ল ৰক্তিম দাদা, আৰু তেওঁৰ লগত আৰু এজন আহিছে। তো আমি পথাৰৰ ফালে গৈ আছোঁ, তাৰ আগতে আমি ধন্দাৰ ঘৰলৈ যাম। এই ধন্দাৰ ঘৰলৈ গৈ আছোঁ, ডিটেইল আপোনালোকক কৈ আছোঁ। এই জামুক জামুক জামুক, এয়া চাওক গাঁৱত আহিলে এইটোৱে লাভ হয়। জামুক ক'লা হোৱাগৈ নাই, কিন্তু ৰঙা হৈছেগৈ। এইজোপা হ'ল জামুকৰ গছ, চাচোন জামুকৰ গছ দেখিলে। গাঁৱত কি কি পোৱা নাযায়, কি কি পোৱা যায়, সকলো কথা মই জনাই থাকিম আপোনালোকক। ডিটেইলত মই কিছুমান কথা ক'বলৈ চেষ্টা কৰিম, দেখুৱাবলৈ চেষ্টা কৰিম। টেঙাকৈ হা, তথাপি মজাই খাবলৈ। এইকেইটা মাছ ওলাই গৈছিলে, পুখুৰীৰ পৰা মাছ জপিয়াইছে ঢেৰ, আমি চাবলৈ আহিছোঁ। মাছকেইটা থৈ আহিলে? পথাৰ পৰিৱেশ এনেকুৱা। ক'ত মাছ, ক'ত কি এছ আই এ মাৰি মাৰি মাৰিছে? অঁ এই পুখুৰীৰ পৰা মাছবোৰ ওলাই গৈছে ন, ঘাঁহকেইটা মাছ হিলিছে। মাছে হিলাই আছে, ধৰ ধৰচোন, ধৰ ধৰ, কোনটো কোনটো
Do ase. Heti tu bahu dukho. Guru humai se. Dekhoi asu apna lokok. Polybag. Borokhono botorok mas. Dhori se. Aini nadi phale zoya ne aji. Aji pothaote. Aap pothaote sab pukhuri ate. Borokhono ap mohu titi kuchu. Japi rokhya koribo pora nai mu. পথাৰ পৰা আহিলো মাছ নেপালো কিন্তু পুখুৰীৰ পৰা যিখিনি মাছ ওলাইছে সেইখিনি দেখুওৱা হৈছে আপোনালোকক এই মাছ হাল মাছ আৰু এই হৰু মাছ নদীৰ হয় তো ধন্দাহাটৰ ঘৰত লগত আমাৰ সুশীলদা আছে সুশীলদা বুলি ক'লে আমাৰ বিখ্যাত ইউটিউবাৰ লক্ষী ভাদৈ আমি ভাত পানী খাই লওঁ তাৰপিছত আপোনালোকৰ লগত কথা পাতিবও পাৰোঁ নেপাতিবও পাৰোঁ তো এনেকেই আমি বিভিন্ন ধৰণৰ বতৰা আপোনালোকক দি থাকিম আমাৰ নিজৰ পাৰ্চনেলো আৰু আপোনালোকে যিবোৰ পৰা আপোনালোকে কিছুমান ইনফৰমেশ্যন পাব পাৰে জ্ঞান পাব পাৰে তেনেকুৱাও চেষ্টা কৰিম আমি জলকীয়া আহি গ'ল মাছ মাছ খাওঁ পিছত লগ পাম আপোনালোকক এয়া হৈছে কণমানি গাহৰি গাহৰি পোৱালি গাঁৱৰ গাহৰি এইফালে হাঁহো আছে কিন্তু কেমেৰা ঢুকি নাপায়গে ফুল এই গামোচা এইফালে ভিতৰত তাত আছে এইকেইজনে ইণ্টাৰভিউ ল'লে এজন ইউটিউবাৰ ডাঙৰ বিখ্যাত ইউটিউবাৰ তো আজিৰ দিনটো আপোনালোকৰ পানীৰ পৰা ইয়ালৈ লৈ আনিছোঁ এয়া মনোজ গগৈ নমস্কাৰ হস্ততাঁত প্ৰশিক্ষণ দিয়ে তেখেতে আৰু ভিতৰৰ যিখিনি আছে মই দেখুৱাই দিম আপোনালোকক ইনফৰ্মেশ্যন কিছুমান দিবলৈ চেষ্টা কৰিম আৰু জ্ঞানো দিবলৈ চেষ্টা কৰিম নিজৰ যোগেদিও আৰু আনৰ যোগেদিও চাই থাকিব ধন্যবাদ